পশ্চিমেত অনুষ্ঠিত হব ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হব 25 মে'ত আৰু তুংগত উঠিছে কেজি লোকসভা নিৰ্বাচনৰ ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হব তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। উৰিষ্যাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ, ভুৱনেশ্বৰ পুৰীৰ পিছত এইবাৰ ডেংকনালত প্ৰধানমন্ত্ৰীৰ জনসভা। বিজেডি আৰু মুখ্যমন্ত্ৰী নবীন পাটনায়কক পুনৰ আক্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীয়ে। বিজেডিৰ শাসনত উৰিষ্যা সম্প্ৰদায় সংস্কৃতি একোৱেই সুৰক্ষিত নহয়, উৰিষ্যাত বৰ্তমান জগন্নাথ মন্দিৰে সুৰক্ষিত নহয় বুলি মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। সমান্তৰালকৈ 6 বছৰ হৈ গ'ল ৰত্নভাণ্ডাৰৰ চাবি হেৰুৱা, কিন্তু এতিয়াও বিচাৰি পোৱা নাই আৰু এই ঘটনাৰ প্ৰকৃত ৰহস্য বিজেডি চৰকাৰ। এই কাৰ্যত মুখ্যমন্ত্ৰীক যিয়ে সহায় কৰিছে তেওঁ দায়ী বুলি মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ৰত্নভাণ্ডাৰৰ চাবিডাল হেৰুৱাৰ পিছতেই হোৱা তদন্ত ৰিপৰ্টত কি আছিল যে ৰিপৰ্টটো বিজেডিয়ে লুকুৱাই দিছে বুলিও মন্তব্য কৰিছে। এই ৰিপৰ্টটো সমগ্ৰ উৰিষ্যাবাসীয়ে জানিবলৈ বিচাৰে, সন্দেহ আঁতৰাব বিচাৰে বুলিও মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। উৰিষ্যাত বিজেপি চৰকাৰ আহিলে সকলো পোহৰলৈ আহিব, বিজেপি চৰকাৰ হলেই ৰত্নভাণ্ডাৰৰ ৰিপৰ্ট ৰাজহুৱা কৰিব বুলিও মন্তব্য কৰিছে। আমি জনাই যাবলৈ বিচাৰিছোঁ যিহেতু 25 মে'ত অনুষ্ঠিত হ'ব ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনৰ বাবে তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। উৰিষ্যাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ, ভুৱনেশ্বৰ পুৰীৰ পিছত এইবাৰ ডেংকনালত প্ৰধানমন্ত্ৰীৰ জনসভা, বিজেডি আৰু মুখ্যমন্ত্ৰী নবীন পাটনায়কক পুনৰ আক্ৰমণ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নৰেন্দ্ৰ মোদীয়ে বহুকেইটা মন্তব্য কৰিছে আৰু সেই মন্তব্যত স্থান পাইছে যে বিজেপিৰ শাসনত উৰিষ্যাৰ সম্প্ৰদায় সংস্কৃতি একোৱেই সুৰক্ষিত নহয়, উৰিষ্যাত বৰ্তমান জগন্নাথ মন্দিৰে সুৰক্ষিত নহয় বুলিও মন্তব্য কৰিছে। তাৰ সমান্তৰালকৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে 6 বছৰ হৈ গ'ল ৰত্নভাণ্ডাৰৰ চাবি হেৰুৱা, কিন্তু এতিয়াও বিচাৰি পোৱা নাই আৰু এই যি ঘটনা, এই ঘটনাৰ প্ৰকৃত ৰহস্য হৈছে বিজেডি চৰকাৰ। এই কাৰ্যত মুখ্যমন্ত্ৰীক যিয়ে সহায় কৰিছে তেওঁ দায়ী বুলি মন্তব্য কৰিছে। ৰত্নভাণ্ডাৰৰ চাবিডাল হেৰুৱাৰ পিছত হোৱা তদন্ত ৰিপৰ্টত কি আছিল যে ৰিপৰ্টটো বিজেডিয়ে লুকুৱাই ৰাখিছে, এতিয়া এই ধৰণে আক্ৰমণাত্মক মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু এই ৰিপৰ্টটো সমগ্ৰ উৰিষ্যাবাসীয়ে জানিব বিচাৰে বুলি কৈছে, সন্দেহ আঁতৰাব বিচাৰে বুলিও মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু উৰিষ্যাত বিজেপি চৰকাৰ আহিলেই সকলো তথ্য পোহৰলৈ আহিব, বিজেপি চৰকাৰ হলেই ৰত্নভাণ্ডাৰৰ ৰিপৰ্ট ৰাজহুৱা কৰিব বুলিও মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। क्यों बीजेडी के राज में न तो उड़ीसा की संपदा सुरक्षित है और न ही उड़ीसा की सांस्कृतिक धरोहर सुरक्षित है। ये तो पद्म सम्मान से पुरस्कृत अंतर्यामी मिश्रा जी की धरती है जिन्होंने जगन्नाथ संस्कृति को लेकर इतना काम किया है, लेकिन बीजेडी सरकार में जगन्नाथ जी का मंदिर भी सुरक्षित नहीं बचा है। पिछले 6 साल से श्री रत्न भंडार की चाबी का अता पता नहीं है। मैं जरा आप सबसे पूछना चाहता हूं, पूरे देश की श्रद्धा, सदियों से जो पूजा होती है जिसका मालिक स्वयं भगवान जगन्नाथ है, अरे हमारे घर की चाबी खो जाए तो भी हम मन्नत करते हैं महाप्रभु जगन्नाथ जी मेरे घर की चाबी जरा खो गई है, कुछ मदद करो, और महाप्रभु जगन्नाथ जी के आशीर्वाद से घर की चाबी भी घंटे दो घंटे में मिल जाती है। 6 साल हो गए रत्न भंडार की चाबी खो गई है, इसके पीछे का बहुत बड़ा राज बीजेडी सरकार और मुख्यमंत्री को घेरा डाल करके जो लोगों ने कब्जा किया हुआ है ना, वो सीधे सीधे जिम्मेवार है।
सारा उड़ीसा जानना चाहता है कि जो जांच हुई थी उसकी रिपोर्ट में ऐसा क्या है कि बीजेडी ने वो रिपोर्ट ही दबा दी। बीजेडी की खामोशी से लोगों का शक गहरा रहा है। मैं आज उड़ीसा के लोगों को भरोसा देता हूं, उड़ीसा में भाजपा सरकार बनते ही दूध का दूध पानी का पानी हो जाएगा। भाजपा सरकार जांच रिपोर्ट को सार्वजनिक करेगी और महाप्रभु जगन्नाथ जी की ये हमारी सबसे बड़ी सेवा उसी से शुरू हो जाएगी। साथियों, ये बहुत गंभीर घटना है जिसमें उड़ीसा की धरोहरों को लेकर संवेदनशीलता नहीं है, वो धरोहरों का संरक्षण भी नहीं कर सकते लोग। उड़ीसा का तेज विकास तो उड़ीसा की मिट्टी की संतान ही कर पाएगी। और इसलिए मोदी ने आपको गारंटी दी है, आप यहां भाजपा की सरकार बनाइए, भाजपा उड़ीसा के बेटे या उड़ीसा की बेटी को ही उड़ीसा का मुख्यमंत्री बनाएगी। और आपको मालूम है ना, मैंने पहले से बताया है, शपथ ग्रहण की तारीख बताइए, पता है ना कौन सी तारीख? मैं आज आपको निमंत्रण देने आया हूं, 10 जून, 10 जून को उड़ीसा में डबल इंजन सरकार का शपथ ग्रहण कार्यक्रम होगा।